TDC first semester ছাত্র ছাত্রীৰ বাবে এই ভিডিওটো খুব ইম্পৰটেন্ট কাৰণ তেওঁলোকৰ যি পৰীক্ষা আছে পৰীক্ষাৰ যি ডেট আছে এক্সাম ৰুটিন আছে ৰুটিনৰ ওপৰত এটা আপডেট আহিছে এটো ৰিশিডিউল কৰা হৈছে গতিকে আজি এই ভিডিওটো তাৰ বিষয়ে আলোচনা মাহগুৰিছে আপোনালোকক এই ভিডিওটো কিছু পৰিমাণ হলো উপকৃত কৰিব কিন্তু ভিডিওটোৰ আগলৈকে জৰগত যদি আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্রাইব কৰি ল'ব এটা সকিত হৈছে গুৱাহাটী ইউনিভাৰ্সিটিৰ অফিচিয়েল ৱেবছাইট এই অফিচিয়েল ৱেবছাইটত যদি আপোনালোকে আহি যদি নটিফিকেশ্যনছ ফৰ কলেজেছত ক্লিক কৰে তেতিয়াহ'লে আপোনালোকৰ আগত এনেকুৱা ধৰণৰ এটা উইণ্ড' খোল খাব ইয়াত আপোনালোকৰ যিটো এক্সামিনেশ্যন নটিফিকেশ্যন আছে ইয়াত জাষ্ট আপোনালোকে ক্লিক কৰিব লাগিব TDC থাৰ্ড ছেমিষ্টাৰৰ যি পৰীক্ষাৰ ফলাফল আছে ফলাফলসমূহ এতিয়ালৈকে দিয়া নাই যেতিয়াই দিব তেতিয়াই মই লগলগ আপোনালোকৰ বাবে আপডেটটো লৈ আহিম তাৰ বাবে আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি থৈ দিব এতিয়া আপোনালোকে ইয়াত জাষ্ট ক্লিক কৰক ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিছে ৰিভাইজ প্ৰগ্ৰেম অফ BCOM ফাৰ্ষ্ট ছেমিষ্টাৰ CBCS এণ্ড নন CBCS এক্সামিনেশ্যন 2022 ইয়াত মই আপোনালোকৰ আগতে এইখন অ'পেন কৰিছোঁ অ'পেন কৰি লৈ আপোনালোকক মই এতিয়া ক'ব বিচাৰিছোঁ যে এই যি পৰীক্ষা আছে বিকমৰ ফাৰ্ষ্ট ছেমিষ্টাৰ CBCS এণ্ড নন CBCS তেওঁলোকৰ যি পৰীক্ষাৰ ডেট আছে সেইটো কিছু সালসলনি কৰা হৈছে গতিকে এইখন আপোনালোকৰ বিকম ফাৰ্ষ্ট ছেমিষ্টাৰৰ CBCSৰ যিখিনি ষ্টুডেণ্ট আছে তেওঁলোকৰ বাবে এইটো আপোনালোকৰ ৰিভাইজ এক্সাম ৰুটিন দিয়া হৈছে ইয়াৰ তলত আপোনালোকৰ বিকম যি নন CBCS ফাৰ্ষ্ট ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকৰ বাবে এই যি এক্সাম ৰুটিন আছে এক্সাম ৰুটিন বা এক্সাম প্ৰগ্ৰেমত আপোনালোকক দিয়া হৈছে গতিকে এই যি এক্সাম প্ৰগ্ৰেম আছে এক্সাম প্ৰগ্ৰেমৰ লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দি থৈ দিম আপোনালোকে তাৰ পৰা ডাউনলোড কৰি লৈ আপোনালোকে এখন চাব পাৰিব এইখিনিতে এটা কথা আপোনালোকক ইয়াতে ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ যে BSc ফাৰ্ষ্ট ছেমিষ্টাৰ CBCS আৰু নন CBCS তথা BA ফাৰ্ষ্ট ছেমিষ্টাৰ CBCS তথা নন CBCSৰ যি পৰীক্ষাৰ ৰুটিন আছে সেই পৰীক্ষাৰ ৰুটিনখন কোনো ধৰণৰ সালসলনি কৰা হোৱা নাই এতিয়ালৈকে TDC ফাৰ্ষ্ট ছেমিষ্টাৰৰ যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ নামভৰ্তি কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত তেওঁলোকক এটা আপডেট দিব বিচাৰিছোঁ যে তেওঁলোকৰ যি পৰীক্ষাৰ ফৰ্ম ফিল আপ আছে পৰীক্ষাৰ ফৰ্ম ফিল আপ তথা ৰেজিষ্ট্ৰেশ্যনৰ ওপৰত গুৱাহাটী বিশ্ববিদ্যালয়ে কম সময়ৰ ভিতৰতে আপডেট দিব যেতিয়াই আপডেট দিব মোৰ লগত ভিডিঅ' বনাই কিনে আলোচনা কৰিম তাৰ বাবে আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ ৰেজিষ্ট্ৰেশ্যন যিটো প্ৰচেছ আছে সেইটো কিছু জটিল হয় তাত কিছু ক্ৰিটিকেল পইণ্ট থাকে সেইবিলাক আপোনালোকে যাতে ভুলকৈ ফিল আপ নকৰে তাৰ বাবে আপোনালোকে সেইটো মই দেখাই দিম তাৰ বাবে আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি থৈ দিব পৰীক্ষা প্ৰপত্ৰ কেনেকৈ পূৰণ কৰিব লাগিব তাৰ ওপৰতো ভিডিঅ' বনাম তাৰ বাবে আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি থৈ দিব আৰু এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব গতিকে এই ভিডিঅ'টো ইমানেই আছিল আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি লৈ E-PATHSHALA ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য লগত এটা ভিডিঅ'টো আপলোড দিছিলোঁ আজিলৈকে মই যদি পাৰি তাই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম